Finally, manu itu saya lok. Itu manu blog mana ya sih? Baru jitu ya dukan khula hobo apunaloge sao pari hobo mo sampurna dukhabo chesta korim esa lok ekta topo topo mane tibal hon di thoise upot kintu tolot mal nai apunal dekha paise eitu ara khui ase khui hoy PUBG free fire kheli as apunal sai ra eitu ara tupuni mai eitu kher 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 upot tika kati gol amul logar ase bi ai dukan bortoman khula hoa nai khulile apunal sao pari hobo Finally pura mana ya karena kali ya kita lagi kita lagi panik बहुत अच्छा लगा रे थैंक यू सेक्स थैंक यू तो हम मेला देखाएंगे अपने करे देंगे बोलो कि नाम संजय नाम के फाइनली भाग लोग पालो माने भाग लोग पाए बहुत ভাল লাগিছে হ্যাঁ কত আইছো তুমি নগা পাইছো নগা কইছো নগা কোনখিনি খাইখিনি নগা বা কোন জানে না এ পাহৰিলো নামটো নামটো পাহৰিলা নামটো পাহৰিলো এ আহি আপোনাৰ চেনেলটো নাম মোন চেনেলটো নাম হৈছে সাইফুদ্দিন ব্লগছ সাইফুদ্দিন ব্লগছ কো চ্যানেল কো সাবস্ক্রাইব লাইক কৰা জিতনা শেয়ার কৰা কমেন্ট কৰা কৰা ওকে নিটো লাভ লগে এসা তুমি পাৰি গনা ওকে লাইক কমেন্ট শেয়ার কৰা ওকে ফলোগি গয়া টেক ড্রেসটো জন আপোনাৰ এই ড্রেসটো নে কিনি লৈছে নে বনাই লৈছে এটো মো ডেৰ কোটি হয় এটো আমেৰিকা পা অৰ্ডাৰ দিয়া নিছো আমেৰিকা সে অৰ্ডাৰ দিয়া আহোঁ ওকে আমেৰিকা সে অৰ্ডাৰ দিয়া আহোঁ অৰ্ডাৰ দিয়া হে অৰ্ডাৰ দিয়া তো কিতনা লুয়া লিয়া ডেৰ কোটি লিয়া कितनी बेचना पड़ेगा कितनी बेचना पड़ेगा समझ रहे हो कितनी बेचने के ये देश लिया है ओके तो बाय बाय मेरा भूख भूत लगा है फाइनली मैं माने आपको माने मैं यूट्यूबर जनक लग पाई हूँ तमन की हो गया ना जाना ना माने जी तो चैनल तो नाम माने नुकुड़ी लोटा माने क्या कोने आई वो लगा हो क्या ते हो फोटो माने चैनल तो नाम किया सिले रूपज्योति गोल्ड अहम আপোনাৰ সাবস্ক্রাইব ভাল লাগিলে মোৰ ভিডিও বিলাক যদি চাই ভাল লাগে লাইক কমেন্ট শেয়ার কৰিব ওকে আৰু তেখেতৰ চেনেলটো সাবুদিন ব্লগ লাইক সাবস্ক্রাইব কমেন্ট শেয়ার কৰিব ওকে নো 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 লেকিন বহুত গৰম হে তো বাই বাই হাই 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 একদম গুলিয়া গুলি আৰু ই মানুহ মাৰিব ভয় নকৰে এক ছেকেণ্ডত মানুহ উৰাই দিয়ে আৰু এ চাই লওক কি মানে জুৱা খেলিছে নে অ মাল মিলাই আছে জুৱা খেলা নাই মাল মিলাই আছে
আৰু এ মুনিহৰ মাল শুনিছিনা খুদি দুৱা কা কেলা এ সাইলক মুনিহৰ মাল আছে ইয়া তলত মানে দোকান খুলি দিছে কাস্টমাৰ এটাটা লাগি আছে এ ফাইনালি মঙ্গলসূত্র আছে আপোনালোকে বিয়া পাতা খুন গালে আৰু মঙ্গল তো সাইলক দোকান খোলা হৈ গল সম্পূৰ্ণ এখন দোকান হয় বহুত মানে ভিআইপি দোকান মানে এই দোকান আৰু আপোনালোকে দেখা পাইছে আৰু আপোনালোকে বস্তুৰে দুখাই আছে আপোনালোকে সাইৰ ঠাণ্ডা ঠাণ্ডা খাই আছে আপোনালোকে দেখা পাইছে তাৰ মানে বহুত গৰম লাগিছে এটো কি গেলা নেকি গেলা না ঠাণ্ডা গেলা গেলা হ্যাঁ গেলা গেলা তো পুরা ঠাণ্ডা খোৱা আৰম্ভ কৰি দিছে আপোনালোকে সাইৰ হক এ অকমান অকমান খাব দিছে তাৰ মানে সম্পূৰ্ণ খাইলে গৰমটো বেছি লাগি যাব এ টপ টপ অলপ অলপ খাই আছে এ এজন মাৰি আছে লাষ্ট কৰে তো ঠাণ্ডাটো চাই লওক দাম বেছি নহয় মাত্ৰ 120 এ বাইবু বাবুয়ে ফাইনেলি বুট খাই আছে পলাল গৰম বেছি নেকি গৰম বেছি নেকি বড় হৈ পৰি গ'লে সুষমা দোকান চাই লওক এতিয়া এটা মানুহ মানে কাটিব গৈ আছে কেনেকৈ ডাল লৈ খেতি কৰিছে এই নামাৰিবি নামাৰিবি এই সব কেনেকৈ কাটিব গৈছে আৰু এইফালে খাই আছে এইফালে এটা মানে নতুনকৈ বিয়া পাতিছে তাক এতিয়া কাটিব গৈছে এই নাকাটিবি ঐ আই আউ কৰক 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 এই নাকাটিবি ঐ এই না কাটিবি নতুনকে বিয়া পাতিছে ভাইকে কানিব হ'ব হৈ গ'ল ফাইনেলি হৈ গ'ল